ফলে ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা ডিব্ৰুগড় মৰাণত আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষীৰ গুলীত আহত হৈছে দুৰ্ধৰ্ষ ডকাইত গুলীবিদ্ধ পিকটু ওৰফে বিকাশ ওৰফে অৰুণ কুৰ্মী আহত পিকটুক এমচিএইচলৈ প্ৰেৰণ কৰা হৈছে পুনৰবাৰ জনাইছো যে ৰাজ্যত আন এক এনকাউণ্টাৰৰ ঘটনা ডিব্ৰুগড় মৰাণত আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষীৰ গুলীত আহত হৈছে দুৰ্ধৰ্ষ এটি ডকাইত গুলীবিদ্ধ পিকটুক ওৰফে বিকাশ ওৰফে অৰুণ কুৰ্মী আহত পিকটুক এমচিএইচলৈ প্ৰেৰণ কৰা হৈছে Rajat Punar encounter Khatana Khongri to Hose River San Hose Dibrugarh Moran Jota encounter the Tibet Gulibito Hose Dudha Dokite Moran area of Sosubi on Sola Bunogrami Orun Pumi or Picas Pumi, therefore, would Kubulu call. Here besides the Parahose, the Hatter against the Moran Namari Tanate Sotakis, Dimut Tindakis, or Moran Tanat Amizon Attakis. আৰবাদে হয়তো হিবহাগত আৰু কোবাত কেছ থাকিব পাৰে বা ডিব্ৰুগড় থাকিব পাৰে যিখিনি হয়তো তেওঁ ভুলভাৱে নাজানে আমি তেখেতৰ খবৰ কমতে তেখেতৰ হাতত তেখেতে অস্ত্ৰ হস্ত্ৰ লৈ ঘূৰি ফুৰে এটা খবৰ আমাৰ আছিলে সচুবিয়া মানুহক তেওঁ ইতিমধ্যে বনুক লৈ আগবা বহুবাৰ ডৰাইছে আজি তেনেকুৱা এটা খবৰ আছিল যে তেওঁ ঘৰতে আহিছে গ'লে হয় সময়ত আমাৰ তেনেকুৱা আমি সেই খবৰ পাই তেওঁ চাৰ্জ কৰিবলৈ গ'লোঁ আৰু তেখেতে ওচৰত এটা বাগানৰ আশ্ৰয় ল'লে আৰু আশ্ৰয় লৈ আমাৰ যেতিয়া চাৰ্জ পাৰ্টি গ'ল তেখেতে আমি জানোৱে তেখেতৰ আৰ্মছ সজ্জিত হৈ আছে গতিকে আমাৰ পাৰ্টিও আমি সজ্জিত হৈ গৈছিলোঁ জানো যিকোনো মতে আটক মানে এটেক কৰিব পাৰে আৰু তেখেতে আমাক এটেক কৰিবৰ কাৰণে প্ৰচেষ্টা চলায় এই ৰিভলভাৰটো লৈ আৰু ৰিভলভাৰ যেতিয়া প্ৰচেষ্টা চলে তেতিয়া আমি তেওঁক ৰখাবৰ কাৰণে বা তেওঁক এই কামত বিৰত কৰিবৰ কাৰণে গুলি চলাব লগা হয় দুই ৰাউণ্ড গুলি চলায় আমাৰ পৰা তেখেতৰ ভৰিত গুলি লাগিছে আৰু তেখেতক যেতিয়া আমি কাৰায়ত্ব কৰোঁ কাৰায়ত্ব কৰাৰ পাছত তেখেতৰ ঘৰ চাৰ্জ কৰোঁতে আমি এই পণ্টুটো এই পিষ্টলটো পাওঁ আৰু তেখেতৰ বাকী উৎপোষ কৰিবলৈ বাকী আছে আৰু তেখেতৰ এটা এই ক্ষেত্ৰত ডাঙৰ এটা গেং আছে বুলি জানো আমি বিগত অঞ্চলৰ মৰাণ অঞ্চলৰ পৰা প্ৰায় আঠখন নখনমান বাইক ইয়াৰ পৰা তেওঁলোকে নাগালেণ্ডলৈ আৰু অৰুণাচললৈ পঠাইছে আপুনি গম পাওঁ আৰু এই মুহূৰ্তত মৰাণত আছে ঋষেশ্বৰ বৰুৱা পোনপটীয়া সম্প্ৰচাৰত ঋষেশ্বৰ আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু কেনেধৰণে বৰ্তমান অভিযান অব্যাহত আছে বা অসম বৰ্তমান কি অৱস্থাত আছে আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু গুলীবিদ্ধ হৈছে এটা ডকাইত আৰু এই এনকাউণ্টাৰৰ সবিশেষ তথ্যখিনি আমি জানিব বিচাৰিম হয় যোৱা নিশা প্ৰায় সাত চাৰে সাতমান বজাত ঘটনাটো সংঘটিত হৈছিল আৰক্ষী অভিযান চলাইছিল এক দুপণপুত্ৰৰ কম খেদি কাছমাৰী মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত কাছমাৰীত অভিযান চলাইছিল আৰু অভিযান খবৰ পাইছিল যে সঘনাই অভিযোগ উত্থাপিত হৈ থকা মৰাণ আৰু ইয়াৰ উপকণ্ঠ অঞ্চলত লোকে বিকাশ বিকাশে বন্ধুক দেখুৱাই ভয় ভক্তি দেখুৱাই আৰু যিজনৰ বিৰুদ্ধে সেইজনৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈ আহিছে বাইক চুৰিকাণ্ডৰ সংঘটিত কৰি আহিছে এইজন লোকে আৰু সেইজন লোক যোৱা নিশা ঘৰতে থকাৰ খবৰ পাই আৰক্ষীয়ে অভিযান চলাইছিল আৰু আৰক্ষীয়ে অভিযান চলাই কৰায়ত্ব কৰিবলৈ বিচাৰিছিল কিন্তু ভটকু ওৰফে বিকাশ কুৰ্মীয়ে পলায়ন কৰাৰ লগতে গুলিয়াবলৈ উদ্যত হওঁতে আৰক্ষীয়ে ভৰিত গুলিয়াবলৈ বাধ্য হয় আৰু ইয়াৰ পিছত লগে লগে কথা কৈ আছে এম চি এলৈ প্ৰেৰণ কৰে এম চি এছৰ বৰ্তমান চিকিৎসাধীন হৈ আছে বৰ্তমান সংকটমুক্ত বুলি আমি গম পাইছোঁ যদিও ভৰিত গুলি লাগিছে আৰু ইয়াৰ পিছত আৰক্ষীয়ে তদন্ত তীব্ৰতৰ কৰি তুলিছে যিহেতু এটা গেং আছে বুলি অভিযোগ উত্থাপিত হৈ আহিছে যিটো গেঙে সচৰাচৰ বিভিন্ন সময়ত অভিযোগ উত্থাপিত হৈ আহিছে যে সেই গেংটোৱে বিভিন্ন ধৰণৰ বাইক চুৰি অথবা ধনদাবী কাৰ্যৰ লগত জড়িত হৈ আহিছে আৰু এই ঘটনা পোহৰলৈ আহিছে যেতিয়া বগাই নামৰ এজন অপৰাধী যেতিয়া আটক কৰিবলৈ সক্ষম হৈছিল সেই বগাই নামৰ অপৰাধীটোক আটক কৰাৰ পিছতেই এই চাঞ্চল্যকৰ ঘটনা পোহৰলৈ আহে যে যি ভুটকু সঠিকভাৱে কোৱাৰ যদি সঠিকভাৱে ক'ব লাগিব যে পিটকু নহয় ভুটকু শেষতে আমি খবৰ পাইছোঁ ভুটকু বুলি কয় ভুটকু ওৰফে অৰুণ কুৰ্মী হাতত পিষ্টল থাকে আৰু পিষ্টল লৈ বহুলোকক ভয় ভাবুকি দেখুৱাই আৰু বাইক ডকাইতি কৰে বুলি ডকাইত কৰি বাইক লৈ যায় বুলি আমি খবৰ পাইছোঁ আৰক্ষী সেইমতে খবৰ পোৱাৰ পিছতে আৰক্ষীয়ে যোৱা নিশা যেতিয়া ঘৰত থকাৰ খবৰ পাইছিল আৰু খবৰ পোৱাৰ পিছতে আৰক্ষীয়ে অভিযান চলাই এই নিজা বাসগৃহত
ভূতটোর বাসগৃহত প্রবেশ করেছিল আর তারপিছতে আরক্ষী অহার উমান পায় পিছফালের বাড়িত পলাবলে বিচারিছিল আর গুলিয়াবলেও উদ্যত হয়েছিল সে আরক্ষী গুলিয়াবলে বাধ্য হয়ে ভরিত গুলি লাগে আর বর্তমান চিকিৎসাধীন হয়ে আছে MCHত আর আরক্ষী বর্তমান আন আন অপরাধীক আটক করবর অভিযান চলাই থাকা বলে আমি গম পাইছো আর যিজন গুলিবিদ্ধ ভূতপুর পৰা আরক্ষী দুটা পিস্তল এটা নিজের হাতত থাকা একটা পিস্তল আর একটা জব্দ করার লগে আকো ঘরত অভিযান চলায় বাসগৃহত অভিযান চলায় আন একটা পিস্তল জব্দ করবলৈ সক্ষম হয়েছে আর কেবাজায় গুলি সজীব গুলি আর খালি কার্টুজ বর্তমান পোয়া বলে আরক্ষী সূত্রে গম পাইছো আর বর্তমানেও আরক্ষী অভিযান চলাই থাকা বলে খবর পোয়া গেছে হয় ধন্যবাদ জনাইছো ঋষেশ্বর আপনালে আর মরাণর এনকাউন্টার শেহতীয়া খবর ঋষেশ্বর ইতিমধ্যে জানাইছে যে এজনক ইতিমধ্যে করাক্ত করা হয়েছে আর বহু সংখ্যক জড়িত হয়েছিল এই ডকাইতিকাণ্ডত যেহেতু মরাণর আশেপাশে বহু দিন ধরে এনেদরে ডকাইতিকাণ্ড সংশোধিত করে আসছিল এটা দলে আর ইতিমধ্যে আমি জানাও যে যদি ডকাইতক ইতিমধ্যে কালি গুলিবিদ্ধ করা হয়েছে বর্তমান AMCHত ভর্তি হয়ে আছে সেই দুর্ধর্ষ ডকাইতটি অরুণ কুর্মী ওরফে বিকাশ বলে জানিবা গেছে আর বাকি সকলক বিচারি অভিযান আরম্ভ করেছে।